গুড মর্নিং এভরিওয়ান আর এতিয়া বাজিছে 4:30 আর মই এতিয়া ব্লগটো স্টার্ট করব লৈছো হ্যালো এভরিওয়ান কি খবর আপনাদের আজি রাতে পাই ব্লগটো স্টার্ট করিছো মই ভানু মোর চ্যানেল ভানু ব্লগস লৈ আপনাদের সকলকে স্বাগত জানাইছো আজি রাতে পাই মর্নিং ওয়াক করিব আহিছো আর আমার দিপুর ধুনিয়া ধুনিয়া ঘর কিছুমান দেখাম বলে ভাবিছো देखिसे फ्रेंड्स इन धुनिया घर और बजार कर बेगो लाइसो इतना बजिसे रातपाँचा और अपना तो जाने रात बजार खुली दिए आम आगर लिखिया नियम तो चलि बोलो ठीक से देखा और ये मंदिर सत्संग আজি আমাৰ ইয়াত বতৰ খুবেই ভাল আপোনালোকৰ তাত কেনেকুৱা জনাবচোন বাৰু বতৰ বহুত ধুনীয়া হয় আমি আগতে আহিছোঁ আপোনালোকক অকণমান দেখাই দিছোঁ আৰু আমাৰ ডিপুত বহুত ধুনীয়া ধুনীয়া ঘৰ আছে আজি আমি পাৰোঁ চেষ্টা কৰোঁ আগতে অলপ ভিডিঅ' ক্লিপ কৰি ৰাখিছোঁ তাৰপিছত ইয়াৰ লগতে অলপ লগাই দিম ঠিক আছে আৰু আগৰ ভিডিঅ'বিলাক আপোনালোকে ইমান মৰম দিয়াৰ বাবে বহুত বহুত ধন্যবাদ এনেকৈ মোক মৰম দি যাব আৰু মই ধুনীয়া ধুনীয়া আপোনালোকৰ কাৰণে ব্লগ বনাই থাকিম ঠিক আছে তেতিয়াহ'লে বলক আৰু কি কি দেখাওঁ দেখাই আছোঁ চার্চ হয় আমার ডিপু ডিপুত আরো চার্চ আছে ডিজিটাল আমার খুব ধুনিয়া চার্চ তো আর ক্যামেরাম্যান মোর হাজবেন্ড হয়ে আছে আমি আজি রাতেপা ওলাইছো কালিও ইভিনিংক আহিছিল কিছুমান ঘর দেখাইছো আর পুরনি সেটা একটা বহুত ধুনিয়া ঘর গলি গলি কিছুমান বহুত ধুনিয়া ধুনিয়া ঘর আছে সকল তো কভার করব নিম সেবে অলপ দেখাইছো চাই লোক ডিপুত নাহিলেও ডিপুর পরিবেশ কেনেকুয়া মূর ব্লগের জড়িয়ে আপনাদের চাই থাক বহুত ধুনিয়া পরিবেশ ডিপু আর ফ্রেন্ডস রাতেপা টাইমত ওলাই আহিলে যে কিমান চৰাই চিৰিকটিৰ মাত শুনা পায় খুব ভাল লাগে আপনাদের শুনেছেনে মোৰ ব্লগত আৰু ফ্ৰেণ্ডছ এয়া ফিচাৰী এইডোখৰ ফিচাৰী বুলি কোৱা হয় ফিচাৰী অফিচ ফিচাৰী গাৰ্ডেন আৰু এই ফিচাৰীটোত বহুত মাছ পোৱা যায় আগতে বহুতে মাছ মাৰে এতিয়াও মাছ আছে আৰু মনে মুকলি দেখি একদম খুব ফূৰ্তি কৰিছে দৌৰিছে হি খুব ভাল লাগিছে আৰু এইটো সময়ত গাড়ীও ইমান নাথাকে ন সেইকাৰণে খুব ভাল লাগে আৰু ফ্ৰেণ্ডছ আমি ৰাতিপুৱা বা গধূলি আহিলে কিছুমান মানে একদম গলি গলি ৰাস্তা পূৰা সোমাওঁ আৰু সোমাই চাওঁ বহুত ধুনীয়া ধুনীয়া ঘৰ থাকে আৰু পৰিৱেশবিলাকো খুব ধুনীয়া এয়া অলপ ভিতৰৰ ফালে সোমাই যাওঁতে ধুনীয়া ধুনীয়া ঘৰবিলাক দেখা পায় আৰু এয়া মন আৰু মনৰ পাপা আৰু ৰাতিপুৱা সময়ত আহিলে কি হয় ফ্ৰেণ্ডছ ইমান ধুনীয়া ফুলৰ গোন্ধ চৰাইৰ মাত খুব ধুনীয়া লাগে আৰু এইডোখৰ দেখিছেনে বহুত পুৰণা পুৰণা ঘৰো আছে এইফালে আমি যোনফালে আহিছোঁ অলপ ভিতৰ ঠাইডোখৰ আৰু ধুনুমনো ৰাতিপুৱা আহি খুব ভাল পায় মনেও ৰাতিপুৱা আহি খুব ভাল পায় আৰু আমিও ভাবিলোঁ ব্লগো অকণমান কৰোঁ আৰু আপোনালোককো দেখাওঁ কাৰণ লকডাউনো আপোনালোকক আৰু কি দেখাম ডিপুতে ইমান আছে বোলো সকলো দেখা আপোনালোকক শেষ কৰিম এইবাৰ আৰু বন্ধতে আৰু আপোনালোকে ডিপুলৈ নাহিলেও মোৰ ব্লগৰ জৰিয়তে সকলো বস্তুৱেই দেখা পাব ঠিক আছে তেতিয়াহ'লে বলকচোন আপোনালোকক আৰু কি কি দেখাব আৰু চাওক ফ্ৰেণ্ডছ এইখন এখন ডাঙৰ অৰণ্য আৰু এইখন অৰণ্যৰ মাজেৰে আমি সোমাই যাম এতিয়া আৰু বলক আপোনালোককো দেখাই থাকোঁ একদম টাউনৰ কাষতে দেখিছে নহয় কিমান ডাঙৰ অৰণ্য এইখন অৰণ্যখনৰ পিছফালে আছে স্কুল এখন একদম ধুনীয়া পৰিৱেশত এইখন স্কুল আছে এইখন খ্ৰীষ্টান ইংলিছ হাই স্কুল হয় একদম সেয়া ভিতৰত স্কুলখন আছে আপোনালোকে দেখি ধৰিব পাৰিছেনে বাৰু আৰু দেখিছে স্কুলখন ইমান ধুনীয়া পৰিৱেশত আছে আৰু এইখিনি অকণমান পথাৰো আছে খুব ধুনীয়া পৰিৱেশ আৰু এনেকুৱা পৰিৱেশত স্কুল থাকিলে খুব ভাল লাগে নহয় জানো আজিকালি স্কুলবিলাক একদম যানজঁটৰ মাজত বলক আৰু দেখাওঁ
আৰু দেখিছনে কুকুৰ কিমান ৰাস্তাত যে কিমান কুকুৰ পাওঁ কুকুৰৰ কাৰণে খুব ভয় লাগে এবাৰ বাপেক পুতেক দৌৰা কম্পিটিশ্যন আৰু টাউনৰ পৰা এডোখৰ ডেৰ কিলোমিটাৰ মানে হ'ব নেকি ভিতৰত দেখিছে নহয় কি ডাঙৰ অৰণ্য আৰু ৰাতিপুৱা টাইমত বা গধূলি টাইমত আহিলে ফুল অক্সিজেন পোৱা যায় আমাৰ এনেও ঘৰৰ সেইখিনিত বাৰু ফুল অক্সিজেন পোৱাই যায় গছ গছনি ঢেৰ খুব ধুনীয়া পৰিৱেশ ৰাতিপুৱা টাইমত আহিবলৈ মই কি বেয়া পাওঁ এই কুকুৰবিলাক ওলাই যে খুব ভাল নালাগে একদম ভাল নালাগে ধুনু মানে কুকুৰো নালাগে আমি কুকুৰ ওলালে খুব ভয় লাগে একেবাৰে ৰাতিপুৱা টাইমত বা গধূলি অকলে আহিব নোৱাৰোঁ কুকুৰৰ কাৰণে খুব ভয় আমাৰ ইমান কুকুৰ ওলাই নহয় কি ক'ম আৰু এইটো এটা ঘৰ ইয়াত সঁচাকেই খুব ধুনীয়া ধুনীয়া ঘৰ আছে আৰু আপোনালোকৰ কেনেকুৱা লাগিছে ঘৰবিলাক কিন্তু জনাব নাপাহৰিব আৰু ফ্ৰেণ্ডছ ইয়াত ধুনীয়া ধুনীয়া ইটালিয়ান ঘৰবিলাক দেখা পাব ধুনীয়া ধুনীয়া ইটালিয়ান ঘৰ আছে দেখিছে নহয় হোটেলৰ লেখীয়াই ঘৰটো একেবাৰে সঁচাকেই ফ্ৰেণ্ডছ ঘৰবিলাক খুবেই ধুনীয়া ডাঙৰ ডাঙৰ হোটেলৰ লেখীয়া ডিজাইন খুব ধুনীয়া সেইবাবে মই এই ভিডিঅ'টো বনালোঁ কেনেকুৱা লাগিছে ফ্ৰেণ্ডছ ধুনীয়া নহয় জানো ৰাস্তাৰ কিনাৰতে ইমান ধুনীয়াকৈ বহা জেগা বনাইছে দেখিছে নহয় ইয়াতে বাছ চাছ নৰখে ভিতৰুৱা ৰাস্তা হয় অকল মানুহ বহিবলৈ আৰু এয়া মন আৰু মনৰ পাপা বহি আছে মনে পূৰা ভাগৰি গৈছে আমি অলপ বহি লৈছোঁ আৰু কেইটামান ঘৰ আছে দেখুৱাম বহুতেই আছে দেখুৱাবলৈ কিন্তু আজি যিমান পাৰোঁ দেখাইছোঁ কালিও অলপমান ভিডিঅ' ক্লিপ কৰি ৰাখিছোঁ গোটেইখিনি মিলাই আপোনালোকক যিমান পাৰোঁ দেখাওঁ আৰু এই কৰোণাৰ দিনতনো লকডাউনত কি দেখাওঁ আমাৰ ডিপুত থকা ধুনীয়া ধুনীয়া পৰিৱেশবিলাক আপোনালোকক দেখাবলৈ বিচাৰিছোঁ আৰু ধুনীয়া ধুনীয়া ঘৰ সকলোৱে ধুনীয়া ধুনীয়া ঘৰৰ প্ৰতি অলপমান দুৰ্বলতা আছে ন সেইবাবে মোৰো আছে ধুনীয়া ঘৰ দেখিলে খুব ভাল লাগে আৰু সেইবাবে ভাবিলোঁ অকণমান আপোনালোককো দেখাই দিওঁ কাৰণ আমাৰ ডিপুৰ নিচিনা বেলেগত চাগে ইমান ধুনীয়া ধুনীয়া ইটালিয়ান ঘৰ দেখা নাপাব সেইবাবে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু দুটামান ঘৰ আছে আৰু আপোনালোকক দেখুৱাম আৰু ব'লক তেতিয়াহ'লে গৈ থাকোঁ আৰু আপোনালোকক অকণমান দেখাই আছোঁ আৰু ফ্ৰেণ্ডছ দেখিছে নহয় ৰাস্তাৰ মাজতে এজোপা ডাঙৰ গছ ভাঙি পৰিলে ৰাতি বৰষুণ দিছিলে সেইবাবে চাগে পৰিলে আৰু ওপৰৰ ফালে এনেও বহুত ওখ হয় গছ বাগৰি পৰিলে আৰু মনৰ একেবাৰে পাৰ হ'বলৈ খুব ভয় লাগিছে আমি যেনে তেনেহে ৰাস্তাডোখৰ পাৰ হৈ আহিলোঁ সঁচাকৈ খুব ডেঞ্জাৰ আছিলে কিন্তু আমাৰ ইয়াত পূৰা ওখ আপ খোজকাঢ়ি কাঢ়ি ভাগ লাগে আৰু এইখিনিতে এটা বহুত ধুনীয়া ঘৰ আছে আপোনালোকক দেখাই আছোঁ এয়া অকণমানকৈ দেখাইছোঁ ওপৰৰ পৰা দেখাই আছোঁ ৰ'ব ফ্ৰেণ্ডছ দেখিছে নহয় এই আপটো উঠিম এই আপটো উঠি আকৌ নামিম আমি আকৌ আপটো উঠিম বহুত আছে আৰু দূৰ যাবলৈ আৰু মনে উঠি গ'ল বকুচাত ভৰি বিকাইছে বোলে অঁ এতিয়াখন ইয়াতে ফিল্ম শ্বুটিং হৈছিলে ন কিবা গানৰ ইয়াতে কিবা গানৰ শ্বুটিং হৈছিলে আৰু আৰু ফ্ৰেণ্ডছ আমাৰ ডিফু চহৰখন ৰাস্তা ঘাটৰ লগতে ঘৰবিলাকো খুব ধুনীয়া ধুনীয়া আছে আৰু গেটখন দেখিছেনে ইমান ধুনীয়া সঁচাকেই খুব ধুনীয়া ডিফুখন আৰু সেইবাবে ক্লিন চিটি হিচাপেও জনা যায় আৰু মোৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোকে চাই লওক ইমান ধুনীয়া চিটিখন আমাৰ এতিয়া আমি যাম এই ডাউনটো নামি এই ডাউনটো নামি গৈ আকৌ তাৰপাছতে পাম আমাৰ ঘৰ মনে খুব ভাগৰি গৈছে ব'লক তেতিয়াহ'লে কিবা এটা ক'ব বোলে কমেণ্ট নালাগিব বকুচাল চাগে লাজ লাগিছে অকণমান উঠিছে কাৰণ ভৰি বিষাই গ'ল সদায় অহা নহয় যে তাৰ সেইকাৰণে তাক কমেণ্ট দিব নালাগে বোলে বকুচাত উঠাৰ কাৰণে কোনখিনি ইমান ধুনীয়া এটা ভিডিঅ'তে গোটেইখিনি দেখুওৱা সম্ভৱ নহয় তথাপিও যিমান পাৰিছোঁ সিমান ধুনীয়া ধুনীয়া ঘৰবিলাক আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ মোৰ ভিডিঅ'ৰ পৰা অকণমান আইডিয়া পাব কোনোবাই যদি বনাম বুলি ভাবি আছে আৰু আজি ব্লগটো ইমানতে শেষ কৰোঁ ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু মোৰ চেনেলত যোনে নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু আজি বহুত দুখ খোজ কাঢ়িলোঁ আপোনালোকক
নতুন কিবা নতুন নতুনত্ব কিবা এটা দেখাবলৈ চেষ্টা কৰিছো আৰু এয়া মন আৰু মনৰ পাপা মনৰ খুব ভাগৰ লাগিছে আৰু এতিয়া বাজিলে 6 বাজি গ'ল আমি 4:30 ওলাইছিলো ঠিক আছে আৰু মই নতুন কন্টেন্ট লৈ আপোনালোকৰ মাজলৈ আহিম আৰু মোক এনেকে মৰম দি যাব আৰু আপোনালোকেও ভালে থাকক আমিও ভালে থাকো কাৰণ এটা কৰোনাৰ দিন সকলোৱে সেফ থাকক ভালে থাকক ঠিক আছে তেতিয়াহলে বাই আৰু ফ্ৰেণ্ডছ এইখিনি ভিডিঅ' মই যোৱাকালি বনাইছিলোঁ আজি হ'ল 27-26 তাৰিখে বনাইছিলোঁ আৰু এই ধুনীয়া ধুনীয়া ঘৰকেইটা আপোনালোকৰ বাবে ভিডিঅ' অকণমান কৰি ৰাখিছোঁ চাওকচোন কেনেকুৱা লাগিছে আৰু এইটো এটা ধুনীয়া ঘৰ খুবেই ধুনীয়া আৰু এইডোখৰ ঠাই আহি খুবেই ভাল লাগে আমি সদায় আহোঁ আপোনালোকক দেখুৱাওঁ বুলি ভিডিঅ'টো কৰি ৰাখিলোঁ বাই বাই।